এফালে বানপানীৰ বাবে হাহাকাৰ, আনফালে নাৱৰ ভাড়া বহাই হাৰাশাস্তি দিয়া হৈছে যাত্ৰীক। লেছিৰ মইমতালিৰ বাবে দুগুণ বৃদ্ধি পাইছে নৌকাৰ ভাড়া। ভাড়া বৃদ্ধিৰ প্ৰতিবাদ কৰাৰ বাবে নৌকাৰ পৰা নমাই থৈ গ'ল কেইবাজনো যাত্ৰীক। দক্ষিণ কামৰূপৰ সুন্তলি আৰু চেঙা সমষ্টিৰ বহৰি সংযোগী পাৰঘাটত লেছিৰ চিণ্ডিকেট। লেছি ৰফিকুল ইছলাম আৰু বাদশাহ আলীৰ নেতৃত্বত নীতি বহিৰ্ভূতভাৱে দীৰ্ঘদিন ধৰি ভাড়া বৃদ্ধি কৰি সাধাৰণ ৰাইজক কৰি অহা হৈছে হাৰাশাস্তি। লেছি ৰফিকুল ইছলাম আৰু বাদশাহ আলীয়ে সুন্তলিৰ পৰা বহৰিলৈ যোৱা চৰকাৰী নিৰীখৰ নৌকা ভাড়া 24 টকাৰ ঠাইত 50 টকা সংগ্ৰহ কৰা বুলি গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে। সাধাৰণতে 50 টকা প্ৰাইভেট নাৱত ভাড়া লয়, কিন্তু মই সেই হিচাপত মানে আহিছোঁ যে 50 টকা এটা লৈ, যে 100 টকা এটা লৈ আহিছোঁ যে নাৱত ভাড়া দিম। কিন্তু তিহঁতৰ ইতিমধ্যে আৰু জনা খবৰ পাইছোঁ যে এই আপোনাৰ চৰকাৰী নাও হৈছে। মই ভাবছোঁ যে ভাড়াটো আৰু কমিছে, কিন্তু ইহঁতক সুধিছোঁ মই যে ভাড়াটো আপোনালোকে কিমান লয়। কয় গাড়ীৰ ভাড়া 100 টকা লাগে আৰু মানুহৰ ভাড়া 50 টকা লাগে। বোলেম দাদা মোৰতো সিমান পইচা অনা নাই, মই 100 টকা লৈ আহিছোঁ। চৰকাৰী নাও দিছে, অলপ পইচাটো কমিব লাগে আৰু বাঢ়ি গৈছে দেখোন। মই কৈছোঁ যদি 100 টকা যদি লয় আপোনালোকে মোক লৈ যাওক, আৰু যদি যদি বেছি লয় মইতো যাব নোৱাৰিম। তেতিয়া মোক এই নাওটোৱে লাইনৰ যিটো 11টা বজাৰ যিটো নাও, সেইটো নাও মোক থৈ গৈছে। কিন্তু আচলতে দেখা গৈ আছে যে এইবিলাক চিণ্ডিকেট চলাই আছে। এনেকুৱা দুৰ্নীতিমূলক চিণ্ডিকেট চলোৱাটো মানে দুখীয়া ৰাইজক মাৰাৰ কাৰণে এইবিলাক ধান্দা কৰি আছে। চিণ্ডিকেটটো কোনে চলাই আছে? চৰকাৰৰ মানে হাঙ্গু ভাঙ্গুৱে চলাই আছে এইবিলাক। তাৰমানে ডাইৰেক্ট সিহঁত প্ৰশাসন মানে সিহঁতেতো কৰিব নোৱাৰে, হাঙ্গু ভাঙ্গু দি কৰি আছে আৰু। এনেকুৱা ঘাটৰ লেচিটোৱে কৰি আছে আৰু। তাৰমানে চৰকাৰে ডাইৰেক্ট নিজে কৰিব পৰা নাই, কিন্তু ঘাটৰ লেচিৰ ইংগিতেদি এইবিলাক কৰি আছে, দুৰ্নীতি কৰি আছে। মোক মোৰ পৰা 150 টকা ভাড়া খুজিছে, মোৰ 150 টকা নাই বুলি মোক ইয়াতে থৈ গৈছে আৰু আৰু বাকী মানুহ থৈ গৈছে। মানে মোৰ যিখিনি আছিল আৰু দূৰ দূৰণিৰ পৰা যিখিনি মানুহ আছে সেইখিনি মানুহ গৈছে। আনহাতে এখন মটৰচাইকেলৰ ভাড়া 100 টকা লোৱা বুলি অভিযোগ তুলিছে যাত্ৰীসকলে। কিন্তু সিদিনা মই চৰকাৰী নাও পালোঁ, মই ভাবিলোঁ যে ভাড়া কমি ল'ব। তাৰপিছত মই এনেই গ'লোঁ আৰু, বৰপেটাটো যাব লাগে মোৰ। পিছত নদীত যাই কিনে ভাড়া খুজিলে, মই ক'লোঁ কিমান দিব লাগে, 300 টকা দিব লাগে। 100 টকাকৈ ভাড়া ল'লে। তো সিদিনা মই অলপ ঝগৰা কৰিছোঁ ইহঁতৰ লগত। ঝগৰা কৰাৰ পিছত মানে উপায় নাই, গোটেইখিনি ৰাইজে দি আছে, মই আৰু অকলে কি কৰিম। তো তেতিয়া মানে মোক উল্টা পুল্টা কৈছে, মই তথাপি আকৌ কোৱা নাই। তো আজিও মই যাব খুজি আছোঁ, বৰপেটা যাব লাগে। তো ইয়াতে আহিলোঁ, আহি কেনে ইহঁতক আজিও সুধিছোঁ ভাড়া কিমান। সেইটো কৈ আছে বাইক 100 টকা আৰু মানুহটো আজি 50 টকা। মই ক'লোঁ কিয়, এতিয়াচোন মানুহৰ ভাড়া কমছে আৰু, চৰকাৰী না 30 টকা সেই হ'ব লাগে আৰু বাইকটো 50 টকা ল'ব পাৰে। তো এনেকুৱা দুৰ্নীতি চলি আছে, মই চৰকাৰত আহ্বান জনাইছোঁ এইবিলাক দুৰ্নীতি বন্ধ কৰিব লাগে। যাৰ ফলত ভাড়াৰ অভাৱত যাত্ৰীসকলে বুন্দাপৰ দিব লগা হৈছে নদীৰ পাৰঘাটত। আনহাতে যাত্ৰীসকলে অতি শীঘ্ৰে তদন্ত সাপেক্ষে লেছি দুজনৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লৈ সাধাৰণ যাত্ৰীক সকাহ দিবলৈ আহ্বান জনাইছে প্ৰশাসনক। সুন্তলিৰ পৰা ৰেজাল কবিৰৰ ৰিপৰ্ট, টাইম 8।